ভোটৰ কাৰণে আমি ৰাজনীতি নকৰোঁ আমি আমি অসমৰ মানুহৰ অসমৰ নতুন প্ৰজন্মৰ ভৱিষ্যত সুৰক্ষাৰ বাবে আমি ৰাজনীতি কৰোঁ মই যেতিয়া ইলেকশ্যনৰ সময়ত কৈছিলো যে আমি এক লাখ চৰকাৰী চাকৰি দিম আমাৰ দলৰে বহুত মানুহে ভাবিছিল যে এইটো ভোট পাবৰ কাৰণে আমি এই কথাটো কৈছো ভোটৰ কাৰণে আমি ৰাজনীতি নকৰোঁ আমি আমি অসমৰ মানুহৰ অসমৰ নতুন প্ৰজন্মৰ ভৱিষ্যত সুৰক্ষাৰ বাবে আমি ৰাজনীতি কৰো আজি আপোনালোকে দেখা পালে যে এক লাখ চাকৰিৰ আমি চিৰান্নব্বৈ হাজাৰ চাকৰি আজি দিশ সমাপ্ত কৰিলো চাকৰি দিয়া নহয় এটা কৰ্ট কেছো নহ'ল কোনো মানুহে ক'ব নোৱাৰিলে যে কোনোবাই দুটা টকাও ঘোঁচ ল'বৰ কাৰণে পাৰিছে এক প্ৰকাৰ আজি আমাৰ ৰাজ্যখনত এক লাখ চৰকাৰী চাকৰি হ'ল আৰু পঁয়ত্ৰিশ হাজাৰ চৰকাৰী চাকৰি হ'ব কোনেও ক'ব নোৱাৰে যে ঘোঁচ টোচৰ কথা আছে বুলি কেইদিনমান আগতে মই অসমৰ আৰু এখন চহৰ আৰু এখন নগৰলৈ গৈছিলোঁ সেই নগৰখনত আমাৰ ধেমাজি চহৰখনত এখন পুৰণা ষ্টেডিয়াম আছে আমি তাত নতুন ষ্টেডিয়াম বনাই আছোঁ মোক ল'ৰা ছোৱালীসকলে আহি ক'লে ছাৰ আমাৰ ষ্টেডিয়ামখনত পানী উঠে আপুনি অলপ মাটি ফিল আপ কৰি দিয়ক মই ক'লো বাবা নতুন ষ্টেডিয়াম হৈ আছে বোলে নহয় ছাৰ ষ্টেডিয়াম হওঁতেতো দেৰি হ'ব জুলাইত আমাৰ পুলিচৰ ইণ্টাৰভিউ আছে নহয় ৰাতিপুৱা দৌৰা প্ৰেক্টিচ কৰিব লাগে তাৰমানে আপোনালোকে চিন্তা কৰক যে এতিয়া ডেকা ল'ৰা ছোৱালীবিলাক মুখ্যমন্ত্ৰীক নকয় আপুনি আমাক চাকৰিটো দিয়ক মাত্ৰ কয় যে ষ্টেডিয়ামটো দৌৰাৰ সুবিধা কৰি দিয়ক যাতে আমি দৌৰি চাকৰি ল'ব পাৰোঁ পঢ়া শুনা কৰি চাকৰি ল'ব পাৰোঁ অলপ আগতে মই বেবেজিয়াত গৈছিলোঁ মানুহ এগৰাকী মোক আহি ক'লে ছাৰ এইবাৰ মোৰ ল'ৰাই এ চি এছ পাইছে কোনো মন্ত্ৰীৰ লগত সম্পৰ্ক নাই মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্ক নাই পঢ়া শুনাৰ পৰিৱেশ হৈছে ল'ৰা ছোৱালী আজি নিজৰ ভৰিত নিজে থিয় হ'ব শিকিছে যেতিয়াৰ পৰাই ল'ৰা ছোৱালীয়ে গম পাইছে চাকৰি পঢ়া শুনা কৰি হয় কলেজবিলাকতো স্কুলবিলাকতো শিক্ষাৰ পৰিৱেশ এটা আৰম্ভ হৈছে আগতে মানুহে ভাবিছিল পঢ়ি কি লাভ হ'ব টকা পইচা দিয়েতো চাকৰি ল'ব লাগিব এতিয়া স্কুলত গৈছে এ চি এছৰ দৰে চাকৰি য'ত দুই কোটি তিনি কোটি টকা ঘোঁচ লৈছিল এতিয়া কাকো মিঠাই এটাও খুৱাব নালাগে অসমখন কিমান পৰিৱৰ্তন হ'ল যেতিয়া আমি অৰুণোদয় কল্পনা কৰিছিলোঁ মানুহে কৈছিল ইলেকশ্যনৰ আগত অৰুণোদয় আছে ইলেকশ্যনৰ পিছত বন্ধ হৈ যাব বন্ধটো নহ'ল ইলেকশ্যনৰ আগত ওঠৰ লাখ মহিলাই পাইছিল এইবাৰ সাতাইছ লাখহে পালে এইবাৰ বাজেটত আমি আকৌ ঘোষণা কৰিছোঁ যে আৰু তিনি লাখ মহিলাক আমি অৰুণোদয় দিম তাৰমানে সৰু গছ এডো এজোপা আমি ইলেকশ্যনৰ পিছ আগত ৰুইছিলোঁ সি এতিয়া বটবৃক্ষৰ দৰে ডাঙৰ হৈছে মোৰ উদ্দেশ্য কি যে যিমান মানুহৰ ঘৰত ৰেচন কাৰ্ড আছে সকলোৱে যাতে একো একোটা অৰুণোদয়ো পাব পাৰে অৰ্থাৎ ৰেচন কাৰ্ড অৰুণোদয় যাতে একেলগে থাকিব পাৰে অলপ আগতে ৰূপক শৰ্মাই মোক কৈছে যে নগাঁৱৰ কিছুমান মানুহে ৰেচন কাৰ্ড পোৱা নাই মই কৈছো তাকো আমি দিয়াৰ ব্যৱস্থা কৰি দিম কোনো অসুবিধা নাই যোনে ৰেচন কাৰ্ড পোৱা নাই তাক আমি দি দিম